নমস্কাৰ বন্ধুসকল, মোৰ নাম নাচি হুছেইন। আজি আপোনালোক পুনৰ স্বাগতম জনাইছোঁ আমাৰ টেকনিকেল বাতৰি এটা নতুন এপিছডলৈ। আজি আমি দলঙৰ ওপৰত বহি আছোঁ, আমাৰ ঘৰৰ ওচৰতে দলংখন আছে। তাত দলঙৰ ওপৰত বহি পেলাই কওঁ, আজি টেক ফেক্সটো হ'ল যে কোৱালকম যিটো কোম্পানী হয়, মানে প্ৰচেছৰ যিটো কোম্পানী হয়, কোৱালকম কোম্পানীটো 1985 চনৰ ছেন ডিয়েগো US-ত মানে প্ৰথম লঞ্চ হৈছিলে, মানে ফাউণ্ড হৈছিলে। কোৱালকম কোম্পানীটো 1985 চনত ছেন ডিয়েগোত ফাউণ্ড হৈছিল। গতিকে এই কথা বন্যা লৈ বলক আজি টেকনিকেল বাতৰি আৰম্ভ হ'ব। শুনিবলৈ পোৱা গৈছে যে 2020 চনত যি অলিম্পিক হ'ব, মানে টকিঅ'ত যি অলিম্পিক হ'ব 2020 চনত, তাত US-ৰ দ্বাৰা সোণ ৰূপৰ মেডেলবোৰ বনোৱা হ'ব। US মানে যিবোৰ আমাৰ ভঙা চিঙা কম্পিউটাৰ বা মোবাইলৰ পৰা যিবোৰ অকণ অকণ নাম ওলায় বা সোণ ওলায় ৰূপ ওলায়, সেইবোৰৰ পৰা মেডেলবোৰ বনোৱা হ'ব। ৰেডমি নোট 7ৰ কাৰণে চবেই ৱেইট কৰি আছে। চ' শুনিবলৈ পোৱা গৈছে যে ৰেডমি নোট 7 অতি সোনকালে ভাৰতত আহি আছে। মাৰ্চ মাহৰ হয়তো ছেকেণ্ড সপ্তাহত নহ'লে থাৰ্ড সপ্তাহত এইটো মুকলি কৰা হ'ব বুলি জানিবলৈ পোৱা গৈছে। সকলোৱে শুনিয়ে আছোঁ চাগে পাবজিত এটা নতুন আপডেট আহিব। বিটাটো আহিলেই, কিন্তু এতিয়া ষ্টেবল ভাৰ্চনতো এই আপডেটটো দেখিবলৈ পোৱা যাব। পাবজি 0.11.0 অতি সোনকালে এই আপডেটটোত আপোনালোকে দেখিবলৈ পাব। ইয়াত নতুন নতুন গান আহিব, জম্বি আহিব আৰু ঢেৰ কিবা কিবি। গুগলে প্লে ষ্ট'ৰত নতুন দুটা এপ মুকলি কৰিছে। এপ দুটাৰ নাম হ'ল চাউণ্ড এম্প্লিফায়াৰ আৰু লাইভ ট্ৰেন্সক্ৰাইব। এই এপ দুটাই যিবোৰ মানুহে মানে শুনাত অলপ দিগদাৰ হয়, মানে যিবোৰ আপোনাৰ ডিফ মানুহবোৰৰ কাৰণে এইটো অলপ উপযোগী হ'ব। চাউণ্ডটো অতি সোনকালে এম্প্লিফাই কৰি পেলাই আৰু ক্লিয়াৰ ক্ৰিষ্টেল চাউণ্ড তেওঁলোকে শুনিবলৈ পাব। স্কাইপ ভিডিঅ' কলিং যদি আপোনালোকে কৰে, তাত তাত নতুন ফিচাৰ আহি আছে। যদি আপোনালোকে আপডেট দিয়ে তেতিয়া গম পাব যে পিছফালে যিটো বেকগ্ৰাউণ্ডটো সেইটো ব্লাৰ হৈ গৈছে, মানে ভিডিঅ' কলিং কৰি থকা অৱস্থাতে আপোনালোকে ইজনৰ সিজনৰ বেকগ্ৰাউণ্ড ব্লাৰটো দেখিব, মানুহটোৰ ওপৰতে ফ'কাছ থাকিব। আৰু পৰৱৰ্তী বাতৰিটো হৈছে ইম'জিৰ ওপৰত। যিবোৰে ইম'জি ইউজ কৰি বেছি ভাল পায়, ইম'জি ব্যৱহাৰ কৰি ভাল পায়, তেওঁলোকৰ কাৰণে এটা সুখ হ'ব যে নতুন ইম'জি কিছুমান দেখিবলৈ পোৱা গৈছে প্লেটফৰ্মত। আৰু অতি সোনকালে এই ইম'জিবোৰ আপোনাৰ হোৱাটছএপ প্লেটফৰ্মত, ফেচবুক প্লেটফৰ্মত দেখিবলৈ পোৱা যাব। শুনিবলৈ পোৱা গৈছে যে কোৱালকম কোম্পানীয়ে নতুন এটা প্ৰচেছৰ বজাৰত মুকলি কৰি দিছে, নাম হৈছে স্নেপড্ৰেগন 712। অতি সোনকালে এইটো আমাৰ নতুন ফোনবোৰত দেখিবলৈ পোৱা যাব, কিন্তু কোনটো প্ৰথম ফোন হ'ব স্নেপড্ৰেগন 712 তাৰ কাৰণে ৱেইট কৰিব লাগিব। এপলৰ আইৱাটছটোতো বহুত ফেমাছ, তেনেকৈ গুগলে এপলক কম্পিট কৰিবলৈ নিজৰ এটা স্মাৰ্ট ৱাটছ অতি সোনকালে বজাৰত মুকলি কৰি আছে। নাম কি ৰাখিব তেওঁলোকে জানে, কিন্তু গুগলে নতুন এটা স্মাৰ্ট ৱাটছ অতি সোনকালে বজাৰত আনি আছে। আমাৰ নেক্সট বাতৰিটো হৈছে 3D প্ৰিণ্টেড টায়াৰ্ছৰ ওপৰত, মানে কিছুমান ছেল্ফ বিল্ডেড প্ৰিণ্টেড টায়াৰ্ছ বা আপোনালোকে জোতা দেখিব য'ত ফাটি গ'লে বা ফুটা ওলালে নিজে নিজে হিল হৈ যাব, মানে নিজে নিজে সেইটো ঠিক হৈ যাব। আচৰিত নহয়নে, টায়াৰ্ছবোৰতো তেনেকুৱা হ'ব। ডাঙৰ ডাঙৰ যিবোৰ আপোনাৰ গাড়ী টায়াৰ হ'ব, তাতো যদি অলপ ফুটা ওলায় বা পামচাৰ ওলায় নিজে নিজে সেই বস্তুটো হিল হৈ যাব, নিজে নিজে গেপটো মাৰি দিব। আছুছ কোম্পানীয়ে নতুন ফোনৰ কথা ভাবি আছে, মানে তেওঁলোকে এটা নতুন ফোন লঞ্চ দিব। এই লাইভ পিকচাৰ কিছুমান লিক হৈছে, এইটো জেনফোন 6A হয় নে 6Z হয়। 5Z বহুত ভাল ফোন আছিলে কম দামত, এতিয়া এই ফোনটোনো কি নাম থয় তেওঁলোকে নাজানো, কিন্তু অতি সোনকালে এই জেনফোনটো অতি সোনকালে আহি আছে। গতিকে ৰাইজ, আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক ক'ব। যদি ভিডিঅ'টো ভাল পালে তেনে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহিব, আৰু ভিডিঅ'ৰ তলত থকা ৰঙা বাটনটো জাষ্ট ক্লিক কৰি দিয়ক। গতিকে আজিলৈ ধন্যবাদ।